কপালৰ ভোগ বনাইছে চলক ভিডিঅ'টো আৰম্ভ কৰোঁ আমাৰ এটা চানা দামুৰি হৈছে গোপাল প্ৰভুক দিব আজি ভোগ বনাই আছে ইয়া বুট ইয়া গাখীৰ চেনি কল তিয়হ মৌ ঘি দেউতা আনিছে কাহলে এতিয়া সে আমার দাদার অর্ডার দিছিলে পেন হাফ পেন গুড়া আৰু কল দি লৈছি গুড়া কলখিনি চেকি লৈছি গুড়াখিনি ঢালি দিছে এতিয়া চেনি দিলাক গাখীৰ দিব এতিয়া গাখীৰ ঢালি দিয়াক এক মগ এতিয়া মৌ দিব ঘি দিব এতিয়া অকমান এটা সানি দিব আমাৰ মাৰ গপাৰ বৌগিলি ভোগ বনা হৈ গ'ল আমৰটো খাই আছে গৰুটো খাই আছে ছাগলীকেইটা বা হৈ গ'ল পাৰুতে ক'বাক দৰহে দি আহিলাক নেকি আমাৰ মাই চাকি দিব আহিছে ইয়াত শুনাৰ সাজটো এই গলি ঘৰৰ আগত দিব লাগিব এতিয়া আমি তাক যাই আছোঁ তালৈ যাই আছোঁ ইয়াতে চাকি ঘৰ দিব চাকি ঘৰ দিব ধনাজটো দি দিলে আমাৰ কৌঠ বুলি আমাৰ মাৰ ঠগি বাটা হৈ গ'ল মোৰ লগৰ ল'ৰা ছোৱালীকেইটা আহি গ'ল পাৰ্লিটা আৰু মই মাতি আনিছোঁ দাদি গোটেইকেইটাই ল'লে এতিয়া আমাৰ ভোগ দি আছে ভোগ লৈ কান্দে যাব ধৰিছে খোৱাইগাল এতিয়া মই ভোগ খাব ধৰিছোঁ যদি আমাৰ মাৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়া লাইক শ্বেয়াৰ ছাবস্ক্ৰাইবটো কৰিবলৈ নাপাহৰিব ধন্যবাদ